Hello everyone, Gyankul channel তুলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ ইণ্ডিয়ান পলিটিৰ ওপৰত 40টা MCQs। আপোনালোকে যদি গ্ৰেড 3 APSC, আসাম পুলিচ, আসাম টেট, RPF, SI ইত্যাদিৰ কাৰণে প্ৰস্তুতি কৰি আছে তেন্তে ইয়াৰ এটা MCQs স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে দ্য ৱৰ্ড ছ'চিয়েলিষ্ট এণ্ড সেকুলাৰ ৱেৰ মেড এ পাৰ্ট অফ দ্য প্ৰিএম্বল বাই। সমাজতান্ত্ৰিক আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা কোনটো সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হয়? তো 41 নম্বৰ এমেণ্ডমেণ্ট, 42 নম্বৰ এমেণ্ডমেণ্ট, 44 এমেণ্ডমেণ্ট আৰু 46 এমেণ্ডমেণ্ট। ইয়াৰ শুদ্ধ উত্তৰ 42 এমেণ্ডমেণ্ট। এইটো কিমান চনত হৈছিল? 1976ত কৰা হৈছিল। নেক্সট কুৱেশ্যন। দ্য অৰিজিনেল কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ হেণ্ড ৰিটেন বাই। ভাৰতৰ মূল সংবিধানখন কোনে হাতে লিখি উলিয়াইছিল? ৰফি আহমেদ, কে এম মুন্সি, কে এন কাটজু আৰু প্ৰেম বিহাৰী নাৰায়ণ ৰাজদা। শুদ্ধ উত্তৰ প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা। ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। দ্য মনোপলি অফ ইণ্ডিয়ান ট্ৰেড অফ ইষ্ট ইণ্ডিয়া কোম্পানী ৱাজ এবলিছড বাই। ইষ্ট ইণ্ডিয়া কোম্পানীৰ আধিপত্য কোনখন আইনে সমাপ্ত কৰে? তো ট্ৰেড মনোপলি সমাপ্ত কৰে চাৰ্টাৰ এক্ট 1830 অনুসৰি, কিন্তু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট যিটো 1858ৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট হয়, এই এক্ট অনুসৰি ইষ্ট ইণ্ডিয়া কোম্পানীৰ সকলোবিলাক পাৱাৰ ব্ৰিটিছ ক্ৰাউনলৈকে ট্ৰান্সফাৰ হৈ যায়। তো ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি হ'ব। তো বন্ধুসকল, অফিচৰ পৰা আহি পাওঁতে গধূলি হৈ যায়, ৰাতি হৈ যায়, আৰু ৰাতি দৌৰাদৌৰিকৈ PDFবোৰ বনাওঁ আৰু ভিডিঅ'টো বনাওঁতে মাজতে দুই এটা ভুল থাকি যায়। এতিয়া আগৰ ভিডিঅ'বোৰত চেষ্টা কৰিম যাতে ভুল নহয়। তো আগতে হৈ যোৱা ভুলৰ বাবে ক্ষমা বিচাৰিছোঁ। নেক্সট কুৱেশ্যনটো হৈছে টু ইণ্ডিপেণ্ডেণ্ট নেশ্যনছ ইণ্ডিয়া এণ্ড পাকিস্তান ৱেৰ ক্ৰিয়েটেড বাই। কোনখন আইন অনুসৰি ভাৰত আৰু পাকিস্তান দুখন স্বাধীন ৰাষ্ট্ৰৰ সৃষ্টি হৈছিল? চিমলা কনফাৰেন্স, দ্য ক্ৰিপছ প্ৰপ'জেল, দ্য কেবিনেট মিছন প্লান, দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947। ইয়াৰ শুদ্ধ উত্তৰ অপশ্যন ডি, দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947। নেক্সট কুৱেশ্যন। দ্য টেৰিটৰিজ অফ গোৱা, Daman and Diu were incorporated in Indian Constitution by which amendment bill? কোনটো সংশোধনী অনুসৰি গোৱা, দমন আৰু ডিউক ভাৰতীয় সংবিধানৰ অন্তৰ্ভুক্ত কৰা আছে? 10th Amendment 1961, 12th Amendment 1962, 14th Amendment 1962, 15th Amendment 1963। শুদ্ধ উত্তৰ 12th Amendment 1962। 6 নম্বৰ প্ৰশ্ন। The Citizenship Act was passed by the Indian Parliament in which year? কোন চনত ভাৰতীয় সংসদে নাগৰিকত্ব সংশোধনী আইনখন পাছ কৰিছিল? 1950, 1952, 1955 আৰু 1947। শুদ্ধ উত্তৰ 1955। In which year Sikkim was included in the North Eastern Council? কোন চনত ছিকিমক উত্তৰ পূব পৰিষদৰ অন্তৰ্ভুক্ত কৰা হয়? 1992, 1999, 2002 আৰু 2005। শুদ্ধ উত্তৰ 2002, ডিচেম্বৰ মাহত অন্তৰ্ভুক্ত কৰা হৈছিল। If a member absent himself from parliament for days without permission of the house, her seat may be declared vacant. বিনা অনুমতিত কিমান দিনলৈ সংসদত অনুপস্থিত থাকিলে এজন সদস্যৰ আসনখন খালী বুলি ঘোষণা কৰা হয়? তো অপশ্যন 60 days, 90 days, 100 days, 180 days। ইয়াৰ শুদ্ধ উত্তৰ 60 days। নেক্সট কুৱেশ্যন। আফটাৰ হাউ মেনি ইয়াৰ্ছ ৰাজ্যসভা ইজ ডিছল্ভ? কিমান বছৰ পিছত ৰাজ্যসভা ভংগ হয়? 2 বছৰ, 3 বছৰ, 6 বছৰ আৰু ইট ইজ নেভাৰ ডিছল্ভ। তো ৰাজ্যসভা এটা পাৰ্মানেণ্ট বডি হয়, এইটো কেতিয়াও ডিছল্ভ নহয়। শুদ্ধ উত্তৰ নেভাৰ ডিছল্ভ। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এনেকুৱা টেকনিকেল প্ৰশ্নবিলাকে আজিকালি গ্ৰেড 3ত আহে, কিয়নো UPSC পেটাৰ্ণলৈকে চেঞ্জ হৈ গৈ আছে মানে পৰীক্ষাবিলাক। Which of the following acts was declared by Jawaharlal Nehru as the charter of slavery? তলৰ কোনখন আইনক জৱাহৰলাল নেহৰুৱে দাসত্বৰ দলিল আখ্যা দিছিল? ৰেগুলেটিং এক্ট 1773, পিটছ ইণ্ডিয়া এক্ট 1784, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। ইয়াৰ শুদ্ধ উত্তৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 দাসত্বৰ দলিল আখ্যা দিছিল। নেক্সট কুৱেশ্যন। ইন হুইচ ইয়াৰ ডিড দ্য পাৰ্লিয়ামেণ্ট এডপ্ট দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? 1947, 1948, 1950, 1952। এইটো ইয়াৰ এটাও শুদ্ধ নহয়। 1949ত 26 নৱেম্বৰত এখন এডপ্ট কৰিছিল।
26 November 1949. Next question. Which act clearly distinguish between the commercial and political functions of East India Company? কোনখন আইনে বাণিজ্যিক আৰু ৰাজনৈতিক কাৰ্যকলাপৰ প্ৰভেদ ইষ্ট ইণ্ডিয়া কোম্পানীৰ স্পষ্ট কৰিছিল? চাৰ্টাৰ এক্ট 1813, পিটছ ইণ্ডিয়া এক্ট 1784, চাৰ্টাৰ এক্ট 1833, চাৰ্টাৰ এক্ট 1853. তো ইয়াৰ শুদ্ধ উত্তৰ পিটছ ইণ্ডিয়া এক্ট 1784. Article 32 belongs to which part of the Indian Constitution? অনুচ্ছেদ 32 ভাৰতীয় সংবিধানৰ কোনটো খণ্ডৰ অন্তৰ্ভুক্ত? পাৰ্ট 1, পাৰ্ট 2, পাৰ্ট 3, পাৰ্ট 4. পাৰ্ট 3 অন্তৰ্ভুক্ত. পাৰ্ট 1ত কি আছে? ইউনিয়ন এণ্ড ইটছ টেৰিটৰিজ আছে. পাৰ্ট 2ত কি আছে? চিটিজেনশ্বিপ নাগৰিকত্বৰ বিষয়ে আছে. পাৰ্ট 3ত ফাণ্ডামেণ্টেল ৰাইটৰ বিষয়ে আছে. আৰু পাৰ্ট 4ত DPSP যিটো ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ বিষয়ে আছে. ডিটেইলছ আমি অধ্যয়ন নকৰোঁ. Next question. Which of the following was the biggest source for the Constitution of India? সংবিধানৰ কাৰণে কোনটো আটাইতকৈ ডাঙৰ উৎস আছিল সংবিধান নিৰ্মাণৰ কাৰণে? দ্য গভৰ্ণমেণ্ট ইণ্ডিয়া এক্ট 1919, দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935, দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947, নান অফ দ্য এবভ. তো ইয়াৰ শুদ্ধ উত্তৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935. In which year Indian National Congress put forward the demand for a constituent assembly? কোন বছৰত জাতীয় কংগ্ৰেছে গণপৰিষদ গঠনৰ প্ৰস্তাৱ আগবঢ়ায়? 1929, 1935, 1932, 1946. ইয়াৰ উত্তৰ 1935. The Constitution of India came into force on. ভাৰতৰ সংবিধানখন কেতিয়া কাৰ্যকৰী হৈছিল? জানুৱাৰী 26, 1950, ডিচেম্বৰ 9, 1946, জানুৱাৰী 26, 1949, নৱেম্বৰ 26, 1951. শুদ্ধ উত্তৰ 26 জানুৱাৰী 1950. The Supreme Court of India was set up by the ভাৰতৰ সুপ্ৰিম কোৰ্ট গঠন কৰিছিল ইয়াৰ কোনখন আইনে? ৰেগুলেটিং এক্ট 1773, পিটছ ইণ্ডিয়া এক্ট 1784, চাৰ্টাৰ এক্ট 1813, চাৰ্টাৰ এক্ট 1833. তো ইয়াৰ শুদ্ধ উত্তৰ দ্য ৰেগুলেটিং এক্ট 1773. Who was the chairman of the Union Power Committee of the Constituent Assembly of India? ভাৰতৰ সংবিধান সভাৰ ইউনিয়ন শক্তি কমিটিৰ অধ্যক্ষ কোন আছিল? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়. চৰ্দাৰ বল্লভভাই পেটেল, ডক্টৰ B.R. আম্বেদকাৰ, ছাৰ আল্লাদি কৃষ্ণস্বামী আয়াৰ, পণ্ডিত জৱাহৰলাল নেহৰু. শুদ্ধ উত্তৰ পণ্ডিত জৱাহৰলাল নেহৰু. A person who is not a member of the state legislature can be appointed as chief minister for how many months? ৰাজ্যৰ আইনসভাৰ সদস্য নোহোৱাকৈ এজন ব্যক্তিক কিমান দিনলৈ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিব পাৰি? 2 মাহ, 3 মাহ, 4 মাহ আৰু 6 মাহ দি আছে. তো 6 মাহলৈ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিব পাৰি. নেক্সট কুৱেশ্যন. ইন হুইচ ইয়াৰ নীতি আয়োগ কেম ইনটু বিং? কোন চনত নীতি আয়োগৰ স্থাপনা কৰা আছিল? 2014, 2015, 2016, 2017 to 2015 চনত. এইটো জানুৱাৰী মাহত কৰা আছিল, 1 জানুৱাৰী. Which of the following holds control over district courts and other subordinate courts? জিলা ন্যায়ালয় আৰু ইয়াৰ অধীনস্থ ন্যায়ালয়সমূহৰ নিয়ন্ত্ৰণ ক্ষমতা কাৰ হাতত ন্যস্ত থাকে? সুপ্ৰিম কোৰ্ট, পাৰ্লিয়ামেণ্ট, হাইকোৰ্ট আৰু গভৰ্ণৰ. ইয়াৰ শুদ্ধ উত্তৰ হাইকোৰ্টৰ হাতত ন্যস্ত থাকে. The Constitution of India was adopted. ভাৰতীয় সংবিধান কেতিয়া এডপ্ট কৰা হৈছিল? এইটো অলৰেডি ৰিপিটেড হৈ গ'ল কুৱেশ্যনটো. এইটো শুদ্ধ উত্তৰ হয় 26 নৱেম্বৰ 1949ত এডপ্ট কৰা হৈছিল. Who presided over the first meeting of the Indian Constitution Assembly? সংবিধান সভাৰ প্ৰথম অধিৱেশনত কোনে সভাপতিত্ব কৰিছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, সচিদানন্দ সিনহা, ডক্টৰ B.R. আম্বেদকাৰ, H.B. কামাত. তো ইয়াৰ শুদ্ধ উত্তৰ সচিদানন্দ সিনহা. কিন্তু এওঁ টেম্পৰেৰী প্ৰেচিডেণ্ট আছিল. তো পৰীক্ষাত টেম্পৰেৰী প্ৰেচিডেণ্ট কোন আছিল বুলিও দিব পাৰে. তো টেম্পৰেৰী প্ৰেচিডেণ্ট আছিল সচিদানন্দ সিনহা. তো পাৰ্মানেণ্ট প্ৰেচিডেণ্ট কোন আছিল এইটোও সুধিব পাৰে. তো ডক্টৰ B.R. আম্বেদকাৰ. ডক্টৰ B.R. আম্বেদকাৰ আছিল পাৰ্মানেণ্ট প্ৰেচিডেণ্ট. নেক্সট কুৱেশ্যন. পাৰ্মানেণ্ট প্ৰেচিডেণ্ট এইটো ডক্টৰ B.R. আম্বেদকাৰ হয়.
Who among the following was the advisor to the drafting committee of the Constituent Assembly? Constituent Assembly Drafting Committee পৰামৰ্শদাতা কোন আছিল? বি শিৱা ৰাও, ডক্টৰ বি আৰ আম্বেদকাৰ, সচিদানন্দ সিনহা, বি এন ৰাও। ডক্টৰ বি এন ৰাও। Who is empowered to declare an area to be a scheduled area? অনুসূচিত ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া ক্ষমতা কাৰ হাতত ন্যস্ত থাকে? প্ৰেচিডেণ্ট, পাৰ্লিয়ামেণ্ট, গভৰ্ণৰ, ষ্টেট লেজিসলেচাৰ। ডক্টৰ প্ৰেচিডেণ্ট। Under which article President of India can proclaim financial emergency? Financial emergency কোনটো অনুচ্ছেদত উল্লেখ আছে মানে জৰুৰীকালীন অৱস্থা কোনটো অনুচ্ছেদ অনুসৰি ৰাষ্ট্ৰপতি ঘোষণা কৰিব পাৰে? আৰ্টিকল 32, আৰ্টিকল 349, আৰ্টিকল 355, আৰ্টিকল 360। ডক্টৰ আৰ্টিকল 360। নেশ্যনেল ইমাৰ্জেঞ্চি কৰিব পাৰে আৰ্টিকল 352 অনুসৰি, আৰু ষ্টেট এমাৰ্জেঞ্চিৰ কাৰণে প্ৰভিজন দিয়া আছে আৰ্টিকল 356। এই দুটা মনত ৰাখিব লাগিব। নেক্সট কুৱেশ্যন, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ কমপ্লিটেড। ভাৰতীয় সংবিধান সম্পন্ন কৰা আছিল। এইটো ৰিপিটেড কুৱেশ্যন হৈ গ'ল। এইটো আমি পাইছোঁ অলৰেডি নৱেম্বৰ, এইটো 1949 হ'ব লাগিছিলে, 1949। ৰিপিটেড কুৱেশ্যন হৈ গ'ল এইটো। হু এপইণ্টছ দ্য কণ্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া? কেক চমুকৈ। ভাৰতৰ নিয়ন্ত্ৰক আৰু নিৰীক্ষক জেনেৰেলৰ নিযুক্তি কোনে কৰে? প্ৰেচিডেণ্ট, ভাইচ প্ৰেচিডেণ্ট, প্ৰাইম মিনিষ্টাৰ আৰু স্পীকাৰ। তো এইটো কুৱেশ্যন মই আগতো কম্পিটিটিভ এক্সামত পাইছিলোঁ এবাৰ। এইটো শুদ্ধ উত্তৰ প্ৰেচিডেণ্ট। Which section of IPC pertains to a public servant unlawfully buying or bidding for property? চৰকাৰী কৰ্মচাৰীয়ে অনিয়ম অনুসৰি সম্পত্তি ক্ৰয় বা নিলামৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধিৰ কোনটো শাখাত উল্লেখ আছে? ছেকশ্যন 169, ছেকশ্যন 170, ছেকশ্যন 171, ছেকশ্যন 172। তো ছেকশ্যন 179 শুদ্ধ উত্তৰ। Next question, the National Security Act was enacted in which year? ৰাষ্ট্ৰীয় সুৰক্ষা আইন কোন চনত প্ৰৱৰ্তন কৰা হৈছিল? 1980, 1981, 1982, 1983। শুদ্ধ উত্তৰ 1980। With reference to the colonial period of India, the trade monopoly of East India Company was ended by? ঔপনিৱেশিক ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাণিজ্যিক আধিপত্য সমাপ্তি ঘটে। তো ইয়াৰ ৰেগুলেটিং আগতেও পাই আহিছোঁ, আমি এক্সপ্লেইন কৰিছোঁ এই বিষয়ে। তো অপশ্যন গোটেইকেইটা চোৱাৰ প্ৰয়োজন নাই। ইয়াত উল্লেখ আছে চাৰ্টাৰ এক্ট 1813। তো এইটো হ'ব শুদ্ধ উত্তৰ। আৰু আমি কি পাইছিলোঁ? আমি পাইছিলোঁ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1858। এইটো অনুসৰি কি হৈছিল? ইষ্ট ইণ্ডিয়া কোম্পানীৰ সম্পূৰ্ণ পাৱাৰ ব্ৰিটিছ ক্ৰাউনলৈকে হস্তান্তৰ হৈছিল। নেক্সট কুৱেশ্যন, ইন দ্য ফেডাৰেশ্যন আণ্ডাৰ দ্য এক্ট অফ 1935 ৰেচিডিউৰী পাৱাৰ্ছ ৱেৰ গিভেন টু দ্য? 1935 চনৰ সংঘ আইন অনুসৰি অৱশিষ্ট ক্ষমতা কাৰ হাতত ন্যস্ত কৰা আছিল? তো ফেডাৰেল লেজিসলেচাৰ, প্ৰভিন্সিয়েল লেজিসলেচাৰ, গভৰ্ণৰ জেনেৰেল, প্ৰভিন্সিয়েল গভৰ্ণৰ। শুদ্ধ উত্তৰ গভৰ্ণৰ জেনেৰেল। নেক্সট কুৱেশ্যন, ডায়েৰাৰ্কি ৱাজ ফাৰ্ষ্ট ইন্ট্ৰডিউচড আণ্ডাৰ? দ্বৈত শাসন ব্যৱস্থা কোনে প্ৰৱৰ্তন কৰিছিল? মৰ্লে মিণ্টো ৰিফৰ্মছ, মণ্টফোৰ্ড ৰিফৰ্মছ, চাইমন কমিশ্যন, প্লেন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935। তো শুদ্ধ উত্তৰ অপশ্যন ডি হয়, কিন্তু এইটো 1935 নহয়, এইটো 1919 হ'ব। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। The number of members included in the Constitution Drafting Committee? খচৰা কমিটিত কিমানজন সদস্য আছিল? 7, 9, 11 আৰু 13। তো ইয়াৰ শুদ্ধ উত্তৰ 7। তো চেয়াৰমেন কোন আছিল? ডক্টৰ বি আৰ আম্বেদকাৰ আছিল। How many members are initially there in the Constitution Assembly of India? সংবিধান সভাৰ ইনিচিয়েল সদস্য সংখ্যা কিমান আছিল? 300, 304, 308, 310। তো অপশ্যন আটাইকেইটা ৰং হয়। এইটো শুদ্ধ উত্তৰ 389 আছিল। Fundamental duties were included in the Constitution on the recommendation of which of the following committee? কাৰ পৰামৰ্শ অনুসৰি মৌলিক কৰ্তব্যসমূহ সংবিধানত অন্তৰ্ভুক্ত কৰা হয়? ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো। চাহ কমিশ্যন, ফাৰ্ষ্ট এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কমিশ্যন অফ ইণ্ডিয়া, সান্থানাম কমিটি, চৰণ সিং কমিটি। তো এইটো চৰণ সিং কমিটিৰ পৰামৰ্শ অনুসৰি ফাণ্ডামেণ্টেল ডিউটিছবোৰ সংবিধানত অন্তৰ্ভুক্ত কৰা হয়।
Prime Minister does not chair which of the following cabinet committee? তলৰ কোনবিধ কেবিনেট কমিটিৰ প্ৰধানমন্ত্ৰী অধ্যক্ষতা নকৰে? Political Affairs Committee, Appointments Committee, Committee on Parliamentary Affairs, Economic Affairs Committee. তো ইয়াৰ শুদ্ধ উত্তৰ Committee on Parliamentary Affairs. এইটো ভাৰতৰ বৰ্তমান ৰাজনাথ সিঙে অধ্যক্ষতা কৰি আছে। Which of the following countries have an unwritten constitution? কোনখন দেশৰ লিখিত সংবিধান নাই সুধিছে? USA, UK, ইণ্ডিয়া আৰু পাকিস্তান। ইয়াৰ শুদ্ধ উত্তৰ UK। ইয়াৰ উপৰিও কানাডা, চাইনা, ইজৰাইল, নিউজিলেণ্ড, ছৌদি আৰবিয়া এইকেইখন দেশৰো লিখিত সংবিধান নাই। আমি আটাইকেইখনে মনত ৰখা উচিত। 39 নম্বৰ। For removal of a governor from office, the president seeks advice from. গভৰ্ণৰক পদচ্যুত কৰিবলৈ ৰাষ্ট্ৰপতিয়ে কাৰ পৰামৰ্শ বিচাৰে? কাউন্সিল অফ মিনিষ্টাৰ, সুপ্ৰিম কোৰ্ট, চিফ মিনিষ্টাৰ অফ দ্য কনচাৰ্ণ ষ্টেট, নান অফ দ্য এবভ। তো গভৰ্ণৰক পদচ্যুত কৰিবলৈ ৰাষ্ট্ৰপতিয়ে কাৰো পৰামৰ্শ নিবিচাৰে। এই ক্ষেত্ৰত গভৰ্ণৰে ৰাষ্ট্ৰপতিৰ ওপৰত মানে সদিচ্ছাৰ ওপৰতহে ডিপেণ্ড কৰে যে তেওঁ কাৰ্যকালত বৰ্তি থাকিব নে নাই। এইটো শুদ্ধ উত্তৰ নান অফ দেম। The Article 371F contains special provisions with respect to which state? অনুচ্ছেদ 371F-ত কোন ৰাজ্যৰ বাবে বিশেষ বিধান আছে? ছিকিম, নাগালেণ্ড, মণিপুৰ আৰু অন্ধ্ৰপ্ৰদেশ। ইয়াৰ শুদ্ধ উত্তৰ ছিকিমৰ বাবে বিশেষ প্ৰভিজন আছে। তো বন্ধুসকল আজিলৈ ইমানেই আছিল। ভিডিঅ'টো যদি ভাল লাগিছে লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। জয় হিন্দ।